নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোলৈ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আন এটা ভিডিঅ' আকৌ আপোনালোকৰ মাজত লৈ আহিছোঁ। আজি ভিডিঅ'টো হৈ গ'ল চাকৰি চাকৰি চাকৰি, কেৱল চাকৰি। আপোনালোকে সকলোৱে জানে যে আজিকালি প্ৰায় চাকৰি অনলাইন যোগেদি হয়, বহুত মানুহৰ আশা আছে চাকৰি কৰাৰ। মোৰ এজন বন্ধুৱে বিশেষ ৰিকুৱেষ্ট কৰাত মই এই ভিডিঅ'টো বনাবলৈ চলি, তেওঁ মোক কৈছিল যে তুমি চাকৰিৰ ওপৰত কিয় ভিডিঅ' নবনোৱা। গতিকে মই অলপ চিন্তা কৰিলোঁ, চিন্তা কৰি পেলাই মই এই ভিডিঅ'টোৱে বনালোঁ তেওঁ কাৰণে নহয়, আপোনালোক সকলোলৈ যোনে চাকৰি বিষয়ে, পষ্টৰ বিষয়ে জানিব বিচাৰে আৰু চাকৰিটো এপ্লাই কৰিব বিচাৰে, চাকৰি কৰিব যদি মন আছে। আপোনালোক সবৰে মেক্সিমামৰ মনে থাকে চাকৰি কৰিবলৈ কাৰণে, কিন্তু বহুতে নাজানে। কিছুমানে অফলাইন কৰে, কিছুমানে অনলাইন কৰে, কিছুমানে বেকাৰ পইচা যোৱায়, এই কেফেত গৈ পেলাই গৈ ফটো দিয়ে, এপ্লিকেশ্যন দিয়ে, স্কেনাৰ চহী মাৰি দিয়ে, এইটো একচুৱেলি বহুত পইচা যায়, 300-400 টকা এনেই লৈ লয়। আপুনি ইমান কষ্ট কৰিবলগীয়া কাম নহয় চাকৰি এপ্লাই কৰাটো। আপোনাৰ যদি সকলো ডকুমেণ্টছ সত্য থাকে, ৰিয়েল থাকে, আপুনি আপোনাৰ মোবাইলৰ পৰা নহ'লে আপোনাৰ লেপটপৰ পৰা আপুনি আৰামত এই এপ্লাই কৰিব পাৰে। আজিকালি সকলো সুবিধা আছে। গতিকে মই আপোনালোকক আজি এই ভিডিঅ'টো বনালোঁ দেখাবলৈ কাৰণে যে চাকৰি আপুনি কেনেকৈ জানিব, যে কোনটো পোষ্ট ৰিচেণ্টলি ওলাইছে, বা অসমত, অসমৰ কথা কওঁ, বাহিৰৰ কথা মই নকওঁ, অসমত কোনটো পোষ্ট ওলাইছে, গভৰ্মেণ্টে হওক প্ৰাইভেটে হওক। ভিডিঅ'টো পলম নকৰিবলৈ আৰম্ভ কৰিব লাগিব। প্ৰথমতে আপুনি গুগল ক্ৰমত যাব, গুগল ক্ৰমত যোৱাৰ পাছত এই গুগল চাৰ্চ ইঞ্জিনডাল ওলাই যাব। প্ৰথমতে আপুনি চাৰ্চ কৰিব ইয়াত আসাম কেৰিয়াৰ, assamcareer.com মাৰিব, ওলাই যাব এনেকৈ। এইটো হৈ গ'ল মোবাইল মোডত দিয়া আছে, মই এতিয়া মোবাইল মোডতে দেখাওঁ আপোনালোকক। চাওক, assamcareer.com এটা ৱেবছাইট হয় যোনটো প্ৰভাইড, মানে চলায় এজন প্ৰাঞ্জল বৰা নামৰ ব্যক্তিয়ে, ঠিক আছে? এই তলত চাব পাৰে, এই প্ৰাঞ্জল বৰা ইনিচিয়েটিভ, ঠিক আছে? প্ৰথমটো সেইটো ক'লোঁ আপোনালোকক। আৰু আপুনি যিকোনো চাকৰি হওক ৰিচেণ্টলি ওলাইছে নোলাইছে গম পাবলৈ কাৰণে প্ৰথমতে আপুনি কি কৰিব, এওঁ যোনটো ৱেবছাইট আছে, এইটো একচুৱেলি ব্লগেই হয়, আপুনি এইটো ইমেইল, আপোনাৰ প্ৰত্যেকৰে মই জানো ইমেইল এড্ৰেছ থাকেই এটা হ'লেও, নহ'লে আপুনি গুগল প্লে ষ্টোৰৰ পৰা এপ্লিকেশ্যন ইনষ্টল কৰিব নোৱাৰে। গতিকে সেই ইমেইল এড্ৰেছটো হ'লেও, আন ইমেইল এড্ৰেছ হ'লেও ইয়াত আপুনি দি দিব। ইয়াতে এই যোনটো প্ৰথম এণ্টাৰ ইয়ৰ ইমেইল এড্ৰেছ ফৰ ফ্ৰী জব আপডেট বুলি ওলাইছে তাতে দি দিব, দি পেলাই ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যেতিয়াই এওঁ পোষ্টবিলাক ওলাব, এওঁ ৱেবছাইটত দি থাকিব, তেতিয়াই আপোনাৰ ফোনটোলৈ বা ইমেইলটোলৈ, একচুৱেলি ইমেইলটোলৈ যাব আল্টিমেটলি। আপুনি যদি ফোনত ইমেইল এড্ৰেছটো এণ্টাৰ কৰি থৈ দিয়ে, এক্সিষ্ট কৰি পেলাই থৈ দিয়ে, তেতিয়া আপুনি ন'টিফিকেশ্যন পাই থাকিব আৰামত, কোনটো চাকৰি লাগে আপুনি এপ্লাই কৰিব পাৰিব। প্ৰথম কথা সেইটো আপোনালোকক জনালোঁ। দ্বিতীয় কথাটো চাওঁ আহক, কি কি চাকৰি ওলাইছে। ইয়াৰ চাওক, হেল্থত ওলাইছে হেল্থ ৰিকুৱাৰমেণ্ট 2020 চন, ন এপিডেমিয়লিষ্ট, এইটো কি এপিডেম এপ মুখতে নাহিছে দুখন, এইটো এপিডেমিঅ'লজিষ্ট এণ্ড ডিষ্ট্ৰিক্ট ডাটা মেনেজাৰ পোষ্ট ওলাইছে 9টা, এইটো মানে নেশ্যনেল হেল্থ মিছনৰ কাৰণে। এপিডেমিঅ'লজিষ্ট ওলাইছে 5টা, আৰু এজ লিমিট আছে 62, 1 এপ্ৰিল 2020লৈ পৰা, মানে দিছপুৰ, এইটো ডিষ্ট্ৰিক্টবিলাক দিছপুৰ নহয়, চৰি, এইটো DSU আছে, বাক্সা, বৰপেটা, ধুবুৰী, কোকৰাঝাৰ, নলবাৰী, এইটো দিছে। তাৰপিছতে কোৱালিফিকেশ্যন কি লাগিব ইয়াত আপুনি চাব পাৰে, MBBS লাগিব, মেডিকেল গ্ৰেজুৱেট লাগিব, MSc এপিডেমিঅ'লজি লাগিব, পষ্ট গ্ৰেজুৱেট ইন দ্য ফিল্ড অফ লাইফ ছায়েন্স উইথ 2 ইয়াৰ এক্সপিৰিয়েঞ্চ ইন পাব্লিক হেল্থ। তাৰপিছতে দ্বিতীয়তে ওলাইছে ডিষ্ট্ৰিক্ট ডাটা মেনেজাৰ, 4টা পোষ্ট ওলাইছে, 43 বছৰ বয়স, ধেমাজি, যোৰহাট, হাইলাকান্দি, কোকৰাঝাৰ, এডুকেশ্যন কোৱালিফিকেশ্যন MCA হ'লে হ'ব, 3 বছৰ কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ লাগিব কেণ্ডিডেটজনৰ, মানে দিলেও হ'ব, হেল্থত 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব, MCAত এক্সপিৰিয়েঞ্চ নালাগে, গভৰ্ণমেণ্ট ৰিকগনাইজেশ্যন ইনষ্টিটিউশ্যনৰ পৰা MCA গ্ৰেজুৱেট হ'লেই হ'ল। এপ্লাই কৰিবৰ কাৰণে আপুনি কেনেকৈ কৰিব চাওক, সকলো পষ্টত হয়তো এই অনলাইন যোনটো আবেদন সেইটো নাথাকিব পাৰে কিছু, কিন্তু এই পষ্টটোত কেণ্ডিডেট হেভ টু এপ্লাই অনলাইন,
লিংকটো দিয়া আছে, দ্য নাম্বাৰ অফ ভেকেঞ্চি মে এট দ্য টাইম অফ ৰিকুৱাৰমেণ্ট, এইটো অনলাইন কৰিব পাৰে বুলি দেখাইছে ইয়াত। আপুনি কি কৰিব, আপুনি ইয়াতে এপ্লাই অনলাইন বুলি ক্লিক হিয়াৰ বুলি এটা অপশ্যন দিছে, ইয়াতে ক্লিক কৰি পেলাই চাওঁ, যদি ডাইৰেক্ট যায় আপোনালোকক দেখাই দিওঁ। এইয়া চাওক, ইয়াতে ওলাইছে ডাইৰেক্ট অনলাইন বুলি। তলত যোনটো ৱেবছাইট মানে অফিচিয়েল লিংকৰ লিংক দিয়া আছিলে ওপৰত, তলত যোনটো আছে এপ্লাই অনলাইন বুলি, তাত ক্লিক কৰিব পাই যাব। এতিয়া আপুনি যদি এপ্লাই অনলাইন যায়, এপ্লাই অনলাইনত ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগালগ নেক্সট পেজত ওলাই যাব। এই চাওক, এইবোৰ ডিটেইলছ মই আৰু ইমান কৈ নাথাকোঁ আপোনালোকক, এইবোৰ ডিটেইলছ আপুনি ফিল আপ কৰিব, আপোনাৰ ইমেজখন ধুনীয়াকৈ ৰিচাৰ্জ কৰি ল'ব একৰ্ডিং টু তাহাঁতৰ যোনটো চাইজ দিব সেইটো মতে। আৰু ইয়াত তলত ডিক্লেৰেশ্যন আই হেভ এ ডিক্লেয়াৰ বুলি আছে, ইয়াত টিক মাৰ্ক দি পেলাই তলত ছাবমিট কৰি দিব। এনেকৈয়ে আপুনি এপ্লাই কৰিব পাৰিব। আপুনি এনেই কেফেত গৈ পেলাই বা ইণ্টাৰনেট সেৱাত গৈ পেলাই, যোনখন ইণ্টাৰনেট যোগ দিয়ে মানে সেৱা আগবঢ়ায় দোকানত, সেইবোৰত গৈ পেলাই মাথা মাৰি কাম নাই। ইয়াৰ পৰাই ধুনীয়াকৈ পোষ্টবিলাক চাব assamcareer.com-ৰ পৰা। অসমত গভৰ্মেণ্ট জব যি য'ত আছে, প্ৰাইভেট জবো ওলাব পাৰে, চাব ধুনীয়াকৈ, চাই পেলাই ইয়াৰ পৰা এপ্লাই কৰিব পাৰিব। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই। আৰু মই কওঁ, মই অযথা এনেকৈ ভিডিঅ' বনাই পেলাই সময় নষ্ট কৰাতকৈ, এই চাকৰিৰ কাৰণে মই এনেকৈ এটা আপোনাক ৱেবছাইটৰ কথা কৈ দিলোঁ, য'ত আপুনি গৈ পেলাই এপ্লাই কৰিব পাৰিব নিশ্চিন্তৰূপে, তাক ভাবিবলগীয়া কোনো নাই। আপুনি খালি সকলো তথ্য সত্যভাৱে দিলে হ'ল আৰু শুদ্ধভাৱে দিলে হ'ল। এনেই আৰু মই ভিডিঅ' বনাই পেলাই সময় নষ্ট নকৰোঁ বেলেগৰ নিচিনাকৈ, বহুতৰ চেনেল আছে দেখিছোঁ চাকৰিৰ ওপৰত, গতিকে তেনেকৈ ভিডিঅ' বনাই পেলাই সময়টো নষ্ট কৰি পেলাই মই নিজৰ সময়টো নষ্ট নকৰোঁ। আপোনালোকে নিজেই যোনটো কাম কৰিব পাৰে সেইটো আপুনি নিজে কৰাটো উচিত বুলি ভাবোঁ মই। গতিকে ভিডিঅ'টোলৈ আজি ইমানেই, ধন্যবাদ থাকিল। ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব গ্ৰুপে গ্ৰুপে, আৰু হোৱাটছএপ গ্ৰুপ যিমান আছে, আৰু কোনোবাই যদি চাকৰি কৰিব বিচাৰি আছে, এপ্লাই কৰিবলৈ বিচাৰি আছে, তেখেতলৈও শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট এটা দি দিব ভিডিঅ'টো কেনেকুৱা লাগিল। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই।